बाइक को नहीं, बाइक को नहीं, बाइक को नहीं, गाड़ी अभी जाली, गाड़ी होगा, कार के लिए बाहर, हाँ समय, इंद्रा समय, हाँ, मोहित तो पास, इंद्रा तो मन, हैक बोल, बस हैक बोल, हाँ, हमें मुना मंगवाते हो, कैसे, हेलो, pulang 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 baca baca কলকাতার পৰা গুৱাহাটী লৈ যোৱা যিটো ৰাস্তাৰ লগত এটা সংলগ্ন ফকিৰগঞ্জ বজাৰত যোৱা যিটো মেইন ৰাস্তা যিটো আমাৰ বাছপৰা আৰু যিটো শান্তিপুৰ বৰৈবাৰীৰ মাজত যিটো ৰাস্তা এইটো কালপাট আছিল এই ৰাস্তা দি আমাৰ মানে আমাৰ এই ধুবুৰী জিলাৰ দক্ষিণ পাৰত বহু মানুহ যে ধুবুৰীৰ লগত যোগাযোগ ব্যৱসায় বাণিজ্য চিকিৎসা সকলো ব্যৱস্থাৰ কাৰণে যিটো মূল ৰাস্তা যিটো ফকিৰগঞ্জ থানা আহে ফকিৰগঞ্জ থানা আছে ইয়াতে মডেল হস্পিটেল আছে এই সকলৰ লগত যোগাযোগ কৰাৰ কাৰণে একমাত্ৰ ৰাস্তা আছিল আমাৰ এই ৰাস্তা এই ৰাস্তাটো যোৱা তিনি বছৰ ধৰি ইয়াত অলপ ঘাট খান্দি আছিল তিনি বছৰ ধৰি কোনো ৰিপেয়াৰিং নোহোৱাৰ কাৰণে আজি ৰাতিপুৱা কৈ গৈছিলোঁ যে ইয়াৰ কাৰণে আমাৰ ভয়াৱহ পৰিস্থিতি হ'ব পৰিস্থিতিটো আজি বিভাগীয় লোকসকলৰ গাফিলতি বিভাগীয় কৰ্তৃপক্ষ আছে নে নাই এইটো কোৱা মুস্কিল আমাৰ পি ডব্লিউ ডি ডিপাৰ্টমেণ্ট যে থাকে আমাৰ পি ডব্লিউ ডি ডিপাৰ্টমেণ্টৰ কোনো মানুহক দেখা নাপাওঁ তাৰ মাজত আগত আমি দেখিছিলোঁ পি ডব্লিউ ডি ৰোড ৱৰ্কাৰ্ছ কিছুমান আছিল যিটো জ্ঞানকুলি বুলি কৈছিল আগত সেই মানুহবিলাকৰ ক'ত আছে চাকৰি আছে তেওঁলোকৰ তেওঁলোকে ঘৰত বহি বহি টকা লৈ আছে এতিয়া কি ক'ব এতিয়া কি ক'ব আপুনি চমুকৈ কি ক'ব বিধায়কক কি দাবী জনাব আমি এটা দাবী জনাম এইটো যিহেতু ফকিৰগঞ্জ বজাৰত যোৱাৰ কাৰণে মানুহৰ বহুত দৰকাৰ বহু এই অঞ্চলৰ গোটেই অঞ্চলৰ মানুহ ফকিৰগঞ্জ বজাৰৰ লগত যোগাযোগ ধুবুৰীৰ লগত যোগাযোগ বিকল্প ইমিডিয়েট এটা ফুড ব্ৰিজৰ ব্যৱস্থা বা যিকোনো এটা ব্ৰিজৰ ব্যৱস্থা কৰিব লাগিব এই অঞ্চলত যাতে আমাৰ মানুহবিলাক যাতায়াতৰ পাৰাপাৰৰ যদি ব্যৱস্থা হয় আৰু যে ভয়াৱহ পৰিস্থিতি সেইটো আমি আগতে কৈছিলোঁ যে সোণাই নদীৰ দক্ষিণফালে হাৰিয়ালিৰ যিটো ৰাস্তা আছিল সেইটো কোনো বিকল্প ব্যৱস্থা কৰা নকৰাকৈ তেওঁলোকে মাথাউৰি বান্ধিলে হামিদাবাদৰ সেইফালে কিন্তু এইফালে ভাঙি যোৱাৰ কাৰণে তেওঁলোকে ৰাস্তা ৰাখি থৈ গৈছিল যাৰ ফলত আজি আমাৰ এই ভয়াৱহ পৰিস্থিতি আমি এই ভয়াৱহ পৰিস্থিতিৰ কাৰণে আমাৰ জিলা কৰ্তৃপক্ষ আমাৰ অঞ্চলৰ প্ৰতিনিধিবিলাক পঞ্চায়তৰ প্ৰতিনিধিবিলাক যে আছিল তেওঁলোকেও কৰিব পাৰিলে এইটো কাম এই সৰু এটা কাম তেওঁলোকে নকৰিলে তাৰ কাৰণে আজি এই অৱস্থা হৈছে আমাৰ অঞ্চলৰ কাৰণে এইটো অলপ এটা ভয়াৱহ দুৰৱস্থা এটা পৰি হ'ব অৰ্থনৈতিক ফলৰ পৰাও আমাৰ অঞ্চলৰ মানুহ আজি এটা ভয়াৱহ ক্ষতিগ্ৰস্ত হ'ব।